এভরিওয়ান ওয়েলকাম টু মাই ইউটিউব চ্যানেল আপনাদের সকলকে মোর চ্যানেলের অন্য এটি ভিডিওলে স্বাগত জানালো আজি আমি যাম আমার সাংস্কৃতিক মহাসংগ্রামের স্টেট লেভেলের প্রতিযোগিতা আর এই দুজনী পিছফালে হাঁহি আছে এয়া আমার বাসকর্মী রখি আছে ইয়াতে মোট 6 পাস যাব আমাক সকলকে এডমিনিস্ট্রেশনের আন্ডারত নিয়া হব যাতে কারোর একো অসুবিধা নহয় আহা যোৱাত তাৰপিছত আমাৰ মাজত ডিচি মহোদয় আহি পালে আৰু তেখেতে আমাক সকলোকে এনেকৈ লাইন পাতি থিয় হ'ব দিলে আৰু ফ্লেগ উত্তোলন কৰি আমাৰ যাত্ৰা আৰম্ভ কৰিলে এতিয়া আমাৰ বাছ চলা ষ্টাৰ্ট হৈছে আৰু আগত গৈ আছে ডিচি ডাকৰিয়া তুমি দেখাব লাগিব এইফালে পিছফালে আছে এয়া আৰু এপিনে আছে এয়া এপিনে আছে এই দুটা দাদা অ টিপয়াবা ও প্রিয়ঙ্কা বা এইপিনে হেল্লো এইফালে আছে এইফালে আমাক যাবৰ কাৰণে পুৰা গাড়ী চাড়ী ৰখাই দিছে এয়া ধুনীয়া ধুনীয়া পৰিৱেশৰ মাজে মাজে আমি গৈ আছো আৰু ধুনীয়াকৈ নাচি বাগি ফূৰ্তি কৰি এয়া আমাক এতিয়া দিছে পেকেট লাষ্টতে আছে কি আছে পনি চচ চচ নাই জেলি অঁ জেম জেম কল আৰু ব্ৰেড পনিকো দেখাই পোৱা নাই মানুহে নাই দিয়া বুলি ভাবিব দেখাই দিবি অল না কেইটা পেকেট লৈছ দুটা পেকেট না আমি পাহাৰ সোমালো আৰু গুৱাহাটী পাহাৰ সোমালো মানে গুৱাহাটী সোমালো আৰু আমি শ্বিলং আহিছোঁ নেকি অঁ শ্বিলং গৈ আছোঁ শ্বিলং কলাক্ষেত্ৰত ভাল লাগিছে কলাক্ষেত্ৰ শ্বিলং হা এয়া আহি পালোহি আমি গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ এয়া আমি সকলোৱে নামিলোঁ গাড়ীৰ পৰা আৰু আমি গৈ আছোঁ ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে যিহেতু সকলোৱে ৰেজিষ্ট্ৰেশ্যন কৰাই ল'ব লাগিব প্ৰথমতে সেয়া এইকাৰণে লাইন পাতি আছোঁ এয়া হৈছে কলাক্ষেত্ৰৰ চাৰিওদিশৰ পৰিৱেশ এয়া চাৰিওফালে আছে বিভিন্ন জাতি জনজাতিৰ মানুহখিনি আমি যাম লাঞ্চ কৰিবলৈ আমাক লাঞ্চ আৰু ডিনাৰৰ কুপন দিলে আমি লাঞ্চৰ কুপনটো দি পিনে সকলোৱে লাইন পাতি লাঞ্চ কৰি ল'লোঁ প্ৰথমতে তাৰপিছত আমি নিজে নিজে লাঞ্চৰ বস্তুবোৰ ল'লোঁ ল'ৰাকেইটাও দি আছে বাৰু আৰু এইখন হৈছে আমাৰ লাঞ্চৰ ডিছ এয়া আমি তলতে বহি লৈ লাঞ্চখিনি কৰি ল'লোঁ একেলগে গোটেইখিনিয়ে বহি এতিয়া আমি গৈ আছোঁ ক'লে ৰংঘৰ বাকৰিলৈ চববিলাক আহি আছে আমাৰ তলৰ একেলগে কলাক্ষেত্ৰৰ ভিতৰলৈ আহি আছোঁ আৰু এইপিনে মোৰ মাতটো অলপ হেৰি হৈ আছে কাৰণ বেগ চেগ দাঙি আছোঁ সেয়া ওপৰত কিবা বনোৱা আছে সেইটো অঁ এইফালে এখন পাৰ্ক আছে আৰু এইফালে ধুনীয়া আৰু সেইফালে ৰংঘৰটো আছে আৰু এইফালে আমি এটা কাপোৰ সলাম এইখন নাও এটা বহুত সৰুতে আহিছিলোঁ আৰু এতিয়া দুই এতিয়া দ্বিতীয়বাৰলৈ আহিছোঁ কি চেঞ্জ হৈছে গম নাপাওঁ চাব লাগিব আৰু এইটো হৈছে আমাৰ ষ্টেজ আৰু এইফালে হ'ব বহা আৰু এইফালে আমাৰ চেঞ্জ কৰা ৰুম মাই গড হৈছে লেডিছৰ সেইফালে জেন্সৰ গ্ৰীণ ৰুম আছে আৰু এইফালে ছোৱালীবিলাকে ওলাই আছে আৰু মই ৰেডি হ'লোঁ আৰু এইটো হৈছে মোৰ ফাইনেল লুক আপোনালোকে কেনেকুৱা লাগিছে কমেণ্ট এটা কৰি জনাব Thank you.
প্র্যাকটিস করবা গৈ আছো একদম সারিও ফালে একদম ঢুলর গুমগুমনি এপিনে আমি আহিছো ধুনিয়া লোকেশন ফটো উঠিবলে আৰু রিলস বানাবলে আমাৰ এৰাই ফটো হে উঠে রিলস নবনাই এফালে ভাল হৈছে এফালে কি ভাগৰি জগৰি আছে এটা ওয়ারেস খাই আছে এও আকো জুনবিডাল হলে কি পইল কিন্তু দুর্ভাগ্যবশত লাকিলি পালো অ লাকিলি পালো অ আমি এতে আহি আছো এয়া ৰংঘৰৰ বাকৰি চাবলৈ শিৱসাগৰ যাব পৰা নাই এয়া ইয়াতে চাইছো আৰু এই ফালে প্ৰগ্ৰাম হৈ আছে আৰু হেতি জানি ফটো উঠি আছে এয়া আমি ডিনাৰৰ বাবে সকলো আকৌ গৈ আছো এতিয়া ৰাতি খাবৰ কাৰণে লাইন ধৰি আছো এতিয়া অলপ দিব এতিয়া ভাত খালো কিন্তু মই ভাত খাওঁতে ভোক লগা দেখি পিন্ধিয়ে কৰিব পাহৰিলোঁ ভাত পানী খাই এতিয়া আমি বহি আছোঁ ভাতৰ লগত খাই হতাও হাই আমি বেগৰ ৰখীয়া হৈ আছোঁ হেল্ল' একদম টাইম নাপালোঁ এইফালে গামোচা চামোচা খোলাই নাই এতিয়া কাপোৰযোৰ খুলি কিবাকে এতিয়া ঘৰলৈ যাম আৰু এক কলাক্ষেত্ৰক বাই বাই দি আমি ঘৰলৈ যাবলৈ ওলালোঁ অঁ ঘৰমুৱা হৈছোঁ সেয়া আমি বাছ আহি পালোহি উঠি লওঁ আৰু চববোৰ আহি আছে লাহে লাহে এয়া আমি বাছৰ পৰা নাচটো চাই আছোঁ একদম এইবাৰ মুৰব্বী হৈছিল ফিল কেনে বিহেভ কৰিছে আৰু কোনোবা থাকিল নেকি ভিডিওটো যদি ভাল পালে দেন লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব থেংক ইউ